Hello everyone, welcome to current affairs series of Asmal IS Academy. আমি প্ৰত্যেক উইকৰ কাৰেণ্ট এফেয়াৰ্স বিলাক ৰিভাইজ কৰো যোৱা সপ্তাহৰ যিখিনি ইম্পৰ্টেন্ট কাৰেণ্ট এফেয়াৰ্স আছিল সেইখিনি মই আজি ইয়াত ডিসকাস কৰিব ওলাইছো এই কাৰেণ্ট এফেয়াৰ্স খিনি আহিবলগা যি প্ৰিলিমছ আছে 2026 ৰ যি প্ৰিলিমছ জুলাই 5 তাৰিখে যি অনুষ্ঠিত হোৱাৰ কথা আছে মানে জুলাই 5 তাৰিখে যেটো আমাৰ শিডিউল কৰা হৈছে সেই কাৰণে এইখিনি টপিক ইম্পৰ্টেন্ট হ'ব পাৰে এক্সামৰ কাৰণে প্ৰথম যেটো টপিক আছিল হেতু হৈছে টাইগাৰ ৰিটাৰ্ণ টু অৰুণাচল প্ৰদেশ ডি এৰিং মেমৰিয়েল ওয়াইল্ড লাইফ সেঞ্চুৰী বহুত বছৰৰ মূৰত অৰুণাচল প্ৰদেশত আকৌ টাইগাৰ এই সেঞ্চুৰীখনত 20 বছৰৰ মূৰত প্ৰায় টাইগাৰ স্পট কৰা হৈছে এটো এটা ওয়াইল্ড লাইফ কনজাৰভেচনৰ কাৰণে বহুত ভাল পদক্ষেপ বা ভাল ইনিচিয়েটিভ বা ভাল নিউজ সেকেন্ড হৈছে এটো এটা ভাল নিউজ আসাম বেক 3 নেশনাল পঞ্চায়ত এৱাৰ্ড ফৰ গ্ৰাসৰুট ডেভেলপমেন্ট পঞ্চায়ত যি এৱাৰ্ড 2025 ৰ পঞ্চায়ত এৱাৰ্ডত অসমৰ তিনিখন পঞ্চায়তে গ্ৰাম পঞ্চায়তে এই এৱাৰ্ডটো পাবলৈ সক্ষম হৈছে কোনে কোনে পাবলৈ সক্ষম হৈছে এইটো বিষয়ে চাম তাৰ পিছত আৰু এটা আমাৰ ভাল খবৰ ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড ঘৰিয়াল স্পটেড এগেইন ইন কাজিৰঙা নেশনেল পাৰ্ক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড যি আমাৰ ঘৰিয়ালৰ স্পেচিছ তাত আকৌ স্পট কৰা হৈছে দেখা হৈছে তো ইয়াৰ পৰা আমাৰ যি এটা ওয়াইল্ড লাইফ কনজাৰভেচন বা ওয়াইল্ড লাইফ ইনিচিয়েটিভৰ এটা ভাল আমাৰ ৰিজাল্ট বুলি আমি ক'ব পাৰো 4 নম্বৰটো হৈছে জাপান আসাম কোলাবৰেচন টু বুষ্ট টেকনলজি ডিভেন মাশৰুম কাল্টিভেশ্যন জাপানৰ লগত কোলাবৰেট কৰি অসমত মাশৰুম কাল্টিভেশ্যন আমাৰ প্ৰডাকশন কৰা হৈছে সাইন্টিফিক এগ্ৰিকালচাৰ প্ৰমোট কৰা হৈছে ইন দা ফিল্ড অফ মাশৰুম কাল্টিভেশ্যন এই টপিকটোৰ বিষয়ে চাম তাৰ পিছত এষ্ট্ৰোনমি ফেষ্টিভেল 2026 জৰ গুৱাহাটীৰ প্লেনেটৰিয়ামত উজান বজাৰৰ প্লেনেটৰিয়ামত এষ্ট্ৰোনমি ফেষ্টিভেল 2026 হৈ আছে কোনে কণ্ডাক্ট কৰিছে এই ফেষ্টিভেলৰ উদ্দেশ্য কি এই টপিকটোৰ বিষয়ে চাম তাৰ পিছত আসাম এপইণ্ট প্ৰোটেম স্পিকাৰ এহেড অফ নিউ এছেম্বলি সেশন যেহেতু আমাৰ অসম বিধানসভাৰ আমাৰ যি সেশন স্টাৰ্ট হৈছে তাত প্ৰোটেম স্পিকাৰক এপইণ্ট কৰা হৈছে ৰিসেন্টলি প্ৰোটেম স্পিকাৰৰ কনসেপ্টটো কি হয় এই কনসেপ্টৰ বিষয়ে আমি ইয়াত চাম প্ৰথম যেটো টপিকটো আছিল টাইগাৰ ৰিটাৰ্ণ টু অৰুণাচল প্ৰদেশ ডি এৰিং মেমৰিয়েল ওয়াইল্ড লাইফ সেঞ্চুৰী এ টাইগাৰ হেজ বিন ক্যাপচাৰ্ড অন এ ক্যামেৰা ট্ৰেপ ফৰ দা ফাৰ্ষ্ট টাইম নিয়াৰলি 220 years inside ই এৰিং মেমৰিয়েল ওয়াইল্ড লাইফ সেঞ্চুৰী ইন অৰুণাচল প্ৰদেশ সো আমি প্ৰথমতে মনত ৰাখিব লাগিব যে ডি এৰিং মেমৰিয়েল ওয়াইল্ড লাইফ সেঞ্চুৰীখন কোনখন ষ্টেটত অৱস্থিত এইখন অৱস্থিত হৈছে অৰুণাচল প্ৰদেশত ইয়াত প্ৰথমবাৰৰ কাৰণে 20 বছৰৰ মূৰত ইয়াত এটা টাইগাৰ স্পট কৰা হৈছে টাইগাৰ এটাক দেখা পোৱা হৈছে ইন্ডিকেটিং ইকোলজিক্যাল ৰিকভাৰী এণ্ড সাকসেসফুল কনজাৰভেশ্যন এফৰ্টছ যেটোৰ জৰিয়তে আমি আমাৰ যি ইকোলজিক্যাল ৰিকভাৰীৰ ক্ষেত্ৰত বহুত এটা সুন্দৰ আমাৰ নিউজ এটো এটা আৰু এই যেটো আমি স্পট কৰিছো তাৰ পৰা আমি গম পাওঁ যেন আমাৰ যি ওয়াইল্ড লাইফ কনজাৰভেশ্যন ষ্ট্ৰেটেজি বা ইফৰ্ট যিখিনি আমি লগাইছো তাৰ ফলত আমি এই পৰিণামটো পাবলৈ সক্ষম হৈছো আমি যদি ই এৰিং মেমৰিয়েল ওয়াইল্ড লাইফ সেঞ্চুৰীৰ বিষয়ে যদি চাওঁ এই সেঞ্চুৰীখন ইষ্ট সিয়াং ডিষ্ট্ৰিক্টত আছে অৰুণাচল প্ৰদেশৰ নিয়াৰ আসাম অৰুণাচল প্ৰদেশ বৰ্ডাৰ এই সেঞ্চুৰীখন অৰুণাচল প্ৰদেশত আছে আৰু আসাম অৰুণাচল প্ৰদেশৰ বৰ্ডাৰত ইষ্ট সিয়াং ডিষ্ট্ৰিক্টত আছে অৰুণাচলৰ ইষ্ট সিয়াং ডিষ্ট্ৰিক্টত অৱস্থিত এই সেঞ্চুৰীখনৰ যদি আমি যদি সাইজ চাওঁ 190 স্কয়াৰ কিলোমিটাৰ হয় ঠিক আছে লোকেটেড এলং দা ফ্লাড প্লেন্স অফ সিয়াং ৰিভাৰ এণ্ড ইটস ট্ৰিবিউটাৰিজ সো আমাৰ যে সিয়াং ৰিভাৰৰ ফ্লাড প্লেন্সৰ কিনাৰতে এখন অৱস্থিত এই সেঞ্চুৰীখন একচুয়ালি এস্টাবলিশ কৰা হৈছিল 1976ত কিন্তু প্ৰথমতে এই সেঞ্চুৰীখনক জনা গৈছিল লালি ওয়াইল্ড লাইফ সেঞ্চুৰী হিচাপে কিন্তু এইখনক আকৌ ৰিনেম কৰি মেলি ডি এৰিং অৰুণাচলৰ এগৰাকী পাৰ্লিয়ামেণ্টেৰিয়ান তেখেতৰ নামেৰে নামাকৰণ কৰা হৈছে ইন দ্য ইয়াৰ 1986 ডি এৰিং ইন 1986 দ্য সেঞ্চুৰী ইজ নেম আফটাৰ ডাইং এৰিং ফৰ্মাৰ ইউনিয়ন মিনিষ্টাৰ এণ্ড চেয়াৰমেন অফ এৰিং কমিশ্যন তেখেত যি ডাইং এৰিং তেখেত যি এগৰাকী পাৰ্লিয়ামেণ্টেৰিয়ান তেখেত অৰুণাচল প্ৰদেশৰ আদি ট্ৰাইবৰ পৰা তেখেতে বিলং কৰে তেখেত ইউনিয়ন মিনিষ্টাৰো আছিলে আৰু যিখন পঞ্চায়তৰ কাৰণে নেফাড ৰিজনত নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ এজেঞ্চিত পঞ্চায়তী ৰাজ মানে কেনেকৈ আমি গ্ৰাছৰুট লেভেল ডেমক্ৰেসি আমি ইনিচিয়েটিভবিলাক আমি প্ৰেক্টিছ কৰিব পাৰোঁ বা গ্ৰাছৰুট লেভেল ডেমক্ৰেসি আমি কেনেকৈ প্ৰমোট কৰিব পাৰোঁ তাৰ কাৰণে এখন এৰিং কমিশ্যন তেখেতৰ লিডাৰশ্বিপৰ আণ্ডাৰত এখন 1964ত এখন কমিশ্যন ফৰ্ম কৰিছিলে হুইচ কণ্ট্ৰিবিউটেড দ্য ষ্ট্ৰেংথেনিং পঞ্চায়তী ৰাজ ছিষ্টেম ইন ইণ্ডিয়া আৰু এই সেঞ্চুৰীখন যিখন ই এৰিং মেমৰিয়েল ওয়াইল্ড লাইফ সেঞ্চুৰী এই সেঞ্চুৰীখন আমি ৰিভাৰাইন গ্ৰাছলেণ্ডৰ কাৰণে জানো আৰু ৱেটলেণ্ড ইক'চিষ্টেমৰ কাৰণে বহুত বেছি ফেমাছ আৰু এইখন যিখন সেঞ্চুৰী এই সেঞ্চুৰীখনৰ বহুতখিনি মেমেল স্পেচিছ পোৱা যায় যেনেকৈ হক ডিয়াৰ ওয়াইল্ড পিগ টাইগাৰ এলিফেণ্ট এইবিলাকৰ পপুলেশ্যন পোৱা যায় আৰু মোৰ দেন 150 স্পেচিছ অফ বাৰ্ডছো এই সেঞ্চুৰীখনত পোৱা যায় ঠিক আছে
ইনক্লুডিং দ্য এন্ডেঞ্জাৰ্ড ওৱান লাইক হোৱাইট উইং উড ডাক, যি অসমৰ আমাৰ হোৱাইট উইং উড ডাক আমাৰ অসমৰ ষ্টেট বাৰ্ড হয়। এই চৰাইটো তাত পোৱা যায় আৰু লগতে বেংগল ফ্লৰিকান, এই দুটা চৰাই তাৰ ইম্পৰ্টেণ্ট হয় এমং দ্য 150 স্পেচিছ বাৰ্ড স্পেচিছ। চ' এইখনেই আছিলে মেপত অকণমান চাই ল'বা যেন এই চেঞ্চুৰীখনত মেমেল স্পেচিছৰ কাৰণে বহুত বেছি ফেমাছ হয়, যেনেকৈ হক ডিয়েৰ, ৱাইল্ড পিক টাইগাৰ, এলিফেণ্ট, এইবিলাক মেমেল স্পেচিছ পোৱা যায়। তাৰ লগতে 150ৰো অধিক বাৰ্ড স্পেচিছ এইখনত পোৱা যায়, এই চেঞ্চুৰীখনত পোৱা যায় অৰুণাচল প্ৰদেশৰ। তাৰে ওপৰত কিছুমান বাৰ্ড, বহুত ইম্পৰ্টেণ্ট বাৰ্ড, ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড বাৰ্ডো এই চেঞ্চুৰীখনত পোৱা যায়, যেনেকৈ হোৱাইট উইং উড ডাক, যি অসমৰ আমাৰ ষ্টেট বাৰ্ডো হয়, তাৰ লগতে বেংগল ফ্লৰিকান, এইবিলাক চৰাই প্ৰজাতি তাত পোৱা যায়। আমাৰ যিটো নেক্সট টপিক, ইয়াতে আৰু এটা কথা মনত ৰাখিবলগীয়া, এই যিটো ডিস্কভাৰী হৈছে, ফৰেষ্ট অফিচিয়েল এণ্ড ফ্ৰণ্টলাইন ষ্টাফ হেড অবজাৰ্ভ ইনডাইৰেক্ট চাইন্স অফ দ্য টাইগাৰ প্ৰেজেন্স অভাৰ দ্য পাষ্ট ইয়াৰ। Multiple round of systematic camera trap monitoring were conducted with technical support from Osuka Trust for Research in Ecology and Environment. এই যিটো অৰ্গেনাইজেশ্যন, এই অৰ্গেনাইজেশ্যনটোৰ লগত লগ লাগি এটা ইফেক্টিভ কেমেৰা ট্ৰেপিং মনিটৰিং তাত প্ৰগ্ৰেম চলাই থকা হৈছে। বহুত দিনৰ আগৰ পৰাই তাত পৰ্যালোচনা বা গৱেষণা কৰি থকা হৈছে এই এৰিয়াটো টাইগাৰ পোৱা যায় বুলি, আৰু বহুত দিনৰ মূৰত এই টাইগাৰটো তাত স্পট কৰিছে। আমাৰ যিটো নেক্সট টপিক, সেইটো হৈছে আছাম বেগছ 3 পঞ্চায়ত এৱাৰ্ডছ ফৰ দ্য গ্ৰাছৰুট লেভেল। Assam secured 3 prestigious honors of the National Panchayat Award 2025, which was announced by Union Ministry of Panchayati Raj. যি আমাৰ পঞ্চায়তী ৰাজ মিনিষ্ট্ৰীয়ে যি এনাউন্স কৰিছে ৰিচেণ্টলি নেশ্যনেল পঞ্চায়তী এৱাৰ্ড 2025ত, এই এৱাৰ্ডখনত আমাৰ অসমৰ 3খন গাঁও পঞ্চায়তে এই এৱাৰ্ডটো পাবলৈ সক্ষম হৈছে। এই এৱাৰ্ডটোৰ বিষয়ে যদি আমি চাওঁ, যদি এইবাৰ কোনে কোনে পাইছে, এই টোটেল 42 পঞ্চায়ত ফ্ৰম 17 ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ ৱেৰ চিলেক্টেড ফৰ দ্য এৱাৰ্ড। টোটেল 42খন পঞ্চায়তে এই এৱাৰ্ডটো পাবলৈ সক্ষম হৈছে, আৰু এই 42খন পঞ্চায়ত ক'ত ক'ত আছে, আমাৰ 17খন ষ্টেট আৰু ইউনিয়ন টেৰিটৰিবিলাকত লোকেটেড আছে। এই এৱাৰ্ডটো কিহৰ কাৰণে দিয়া হয়? দ্য এৱাৰ্ড ৰিকগনাইজ এক্সিলেণ্ট ইন ৰুৰেল গভাৰ্নেন্স। ৰুৰেল গভাৰ্নেন্স মানে কিমান আমাৰ গভাৰ্নেন্স প্ৰমোট হৈছে ইন ৰুৰেল এৰিয়াত, কিমান আমাৰ মিনিমাম গভাৰ্ণমেণ্ট মেক্সিমাম গভাৰ্নেন্স হৈছে ৰুৰেল এৰিয়াছ। তাৰপিছত ছাষ্টেইনেবল ডেভেলপমেণ্ট, আমি যিখিনি জানো যে আমি ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল, আমাৰ 17টা ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল আছে, যিটো আমি টাৰ্গেট লৈছোঁ 2030ৰ ভিতৰত আমি এইখিনি গ'ল এচিভ কৰিম। তাৰে 17টা ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল, যেনেকৈ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল নম্বৰ 1 ন' পভাৰ্টি, SDG নম্বৰ 2 জিৰ' হাংগাৰ, SDG 3 হেল্থ, SDG 4 এডুকেশ্যন, SDG 5 আমি যদি চাওঁ উইমেন এম্পাৱাৰমেণ্ট, SDG 6 যদি আমি চাওঁ চেনিটেশ্যন, তেনেকৈ 17টা যি SDG আছে, এই SDG কেইটাক এচিভ কৰিবৰ কাৰণে গ্ৰাম পঞ্চায়তে কেনেকৈ ইফেক্টিভ তাত প্ৰগ্ৰেম ইমপ্লিমেণ্ট কৰিছে বা কেনেকৈ মানুহৰ মাজত সজাগতা স্প্ৰেড কৰিছে। ক্লিনলিনেছ এণ্ড চেনিটেশ্যন, আৰু এই এৱাৰ্ডটোত ক্লিননেছ আৰু চেনিটেশ্যন এইটোও চোৱা হয় যেন পঞ্চায়তৰ এৰিয়াৰ আণ্ডাৰত যিখিনি গাঁও আছে, গাঁওবিলাকে কিমান ক্লিননেছ মেইনটেইন কৰিছে বা কিমান চেনিটেশ্যনৰ ওপৰত গুৰুত্ব দিছে। তাৰ লগতে ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েটেড, সেই গ্ৰাম পঞ্চায়তখনে কিমানখিনি ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েট কৰি আছে, আৰু কমিউনিটি পাৰ্টিচিপেশ্যন, মোৰ ইম্পৰ্টেণ্টলি কমিউনিটি পাৰ্টিচিপেশ্যন, কেনেকৈ কমিউনিটিক পাৰ্টিচিপেশ্যন কৰিব পাৰিছেনে নাই ইন গ্ৰাছৰুট লেভেল গভাৰ্নেন্স বা গ্ৰাছৰুট লেভেল ডেম'ক্ৰেচিত, এইটো এটা গুৰুত্বপূৰ্ণ ক্ৰাইটেৰিয়া হয়। আৰু এই ক্ৰাইটেৰিয়াখিনি কোনোবা যদি পঞ্চায়তে ভাল আগবাঢ়িব পাৰিছে বা ভালকৈ পদক্ষেপ ল'ব পাৰিছে, সেই তেনেকুৱা পঞ্চায়তবিলাকক এই নেশ্যনেল পঞ্চায়ত এৱাৰ্ডটো দিয়া হয়। আৰু এইবাৰ এইটো টোটেল 42টা পঞ্চায়তে পাবলৈ সক্ষম হৈছে, আৰু এই 42টা পঞ্চায়ত ভাৰতবৰ্ষৰ 17খন ৰাজ্য আৰু বেলেগ বেলেগ ইউনিয়ন টেৰিটৰিত লোকেটেড আছে। আমি যদি অসমৰ পৰা চাওঁ, অসমৰ পৰা 3খন গাঁও পঞ্চায়তে পাইছে, মই আগতেই ক'লোঁ। দ্য নিউ নপাম গাঁও পঞ্চায়ত শোণিতপুৰ ডিষ্ট্ৰিক্টৰ নপাম গাঁও পঞ্চায়ত ৱাজ ডিক্লেয়াৰ্ড এজ দ্য বেষ্ট ভিলেজ পঞ্চায়ত ইন ইণ্ডিয়া আণ্ডাৰ নানাজী দেশমুখ সৰ্বোত্তম পঞ্চায়ত ষ্টেট বিকাশ পুৰস্কাৰ। এই যিটো নানাজী দেশমুখ সৰ্বোত্তম পঞ্চায়ত ষ্টেট পঞ্চায়ত সতত বিকাশ পুৰস্কাৰৰ কেটেগৰীত আমাৰ নপাম গাঁৱে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ এই এৱাৰ্ডটো পাবলৈ সক্ষম হৈছে আণ্ডাৰ বেষ্ট ভিলেজ পঞ্চায়ত কেটেগৰীত। আৰু এই এৱাৰ্ড কেছ প্ৰাইচটোত কি আছে, 1.5 crore rupees এটা এই এৱাৰ্ডটো দিয়া হয়, যাতে এই এৱাৰ্ডটো দিয়া হয় এই ৰিচিভ এ কেছ এৱাৰ্ড অফ 1.5 crore। দ্য পঞ্চায়ত ৱাজ ৰিকগনাইজ ফৰ, এই নপাম গাঁও পঞ্চায়তে কিহৰ কাৰণেনো পাইছে, ফৰ দ্য ইফেক্টিভ ইমপ্লিমেণ্টেশ্যন অফ ৱেলফেয়াৰ স্কিম। তাত যিবিলাক পঞ্চায়ত ৰুৰেল ডেভেলপমেণ্টে যিখিনি তাত স্কিম ইমপ্লিমেণ্ট কৰে গাঁও লেভেলত, গাঁৱে ভূঞে, সেই স্কিমবিলাক কেনেকৈ ছাকচেছফুলি ইমপ্লিমেণ্ট কৰিব পাৰিছেনে নাই, মানুহৰ মাজত সজাগ কৰিব পাৰিছেনে নাই, তাৰ ওপৰত
তাৰ ওপৰত এই এৱাৰ্ডটো পাবলৈ সক্ষম হৈছে আৰু ইম্প্ৰুভ চেনিটেশ্যন এণ্ড ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু এই যি নপাম গাঁও পঞ্চায়ত তাত বহুতখিনি ক্ষেত্ৰত চেনিটেশ্যন তাত বহুত বেছি ভাল ক্লিননেছ এণ্ড চেনিটেশ্যনৰ ক্ষেত্ৰত তেখেতসকলে কাম কৰিছে পঞ্চায়তে আৰু ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েশ্যনৰ সময়তো ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েট কৰিবলৈও কাম কৰিছে এণ্ড পাব্লিক পাৰ্টিচিপেশ্যন এণ্ড লিভলিহুড জেনেৰেশ্যন কিমান তাত আৰু তাতো ভালকৈ পাব্লিকসকলে গ্ৰাছৰুট লেভেল ডেম'ক্ৰেচিত পাৰ্টিচিপেট কৰি আছে যিটো ছেকেণ্ড যিটো পঞ্চায়তে যিটো পাইছে সেইটো হৈছে জুম মুৰমুৰ গাঁও পঞ্চায়ত জুম মুৰমুৰ গাঁও পঞ্চায়তটো লোকেটেড আছে নগাঁও ডিষ্ট্ৰিক্টত ছিকিউৰ্ড ছেকেণ্ড ৰেংক ইন দ্য ক্লিন এণ্ড গ্ৰীণ পঞ্চায়ত কেটেগৰী আণ্ডাৰ দীন দয়াল উপাধ্যায় পঞ্চায়ত ষ্টেট ফৰ বিকাশ পুৰস্কাৰ 2025 এই যিটো জুম মুৰমুৰ গাঁও পঞ্চায়ত আছে নগাঁও ডিষ্ট্ৰিক্টত এই পঞ্চায়তটোৱে ছেকেণ্ড এৱাৰ্ড পাবলৈ সক্ষম হৈছে আণ্ডাৰ ক্লিন এণ্ড গ্ৰীণ পঞ্চায়ত কেটেগৰীত আণ্ডাৰ যিটো এৱাৰ্ডৰ নামেৰে নামাকৰণ কৰা হৈছে এৱাৰ্ডটোৰ দীন দয়াল উপাধ্যায় পঞ্চায়ত সতত বিকাশ পুৰস্কাৰ 2025 আৰু এটা গাঁও পঞ্চায়তে পাইছে এই গাঁও পঞ্চায়তখনে পাইছে ফৰ দ্য ৰিকগনাইজ ফৰ দ্য ক্লিনিনেছ ড্ৰাইভ ৱেষ্ট মেনেজমেণ্ট এণ্ড এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যন ইনিচিয়েটিভ এই যিখন আমাৰ জুম মুৰমুৰ যিখন গাঁও পঞ্চায়ত আছে নগাঁও ডিষ্ট্ৰিক্টৰ এই গাঁও পঞ্চায়তখনে এই এৱাৰ্ডটো পাবলৈ সক্ষম হৈছে কাৰণ তেখেতসকলে ক্লিননেছ ড্ৰাইভ বহুতখিনি তাত কৰিবলৈ সক্ষম হৈছে তাৰ লগতে ৱেষ্ট মেনেজমেণ্টখিনি বহুত ভালকৈ বা ৱেষ্ট ডিছপ'জেল ৱেষ্ট মেনেজমেণ্ট কণ্ট্ৰল কৰাত তেখেতসকলে যথেষ্টখিনি এচিভমেণ্ট লাভ কৰিছে আৰু লগতে এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যন ইনিচিয়েটিভো তাত বহুত বেছিকৈ লঞ্চ কৰিছে বা এনভাইৰমেণ্ট কনজাৰ্ভেশ্যন ইনিচিয়েটিভত গুৰুত্ব দিয়াৰ কাৰণে এই এৱাৰ্ডটো পাবলৈ সক্ষম হৈছে তাৰ পিছত যদি আমি চাওঁ তৃতীয়টো হৈছে হুগ্ৰীজান গাঁও পঞ্চায়ত ইন ডিব্ৰুগড় ডিষ্ট্ৰিক্ট তৃতীয়টো পাইছে হুগ্ৰীগাঁও গাঁও পঞ্চায়ত ইন ডিব্ৰুগড় ডিষ্ট্ৰিক্ট ৰিচিভ ৰিকগনিশ্যন ইন দ্য ছেফ ৰিলাইন ইনফ্ৰাষ্ট্ৰাকচাৰ কেটেগৰী ফৰ প্ৰমোটিং ছাষ্টেইনেবল ৱেল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড লোকেল ইকনমিক ডেভেলপমেণ্ট আৰু এই যি হুগ্ৰীজান গাঁও পঞ্চায়তে আছে ডিব্ৰুগড়ত তেখেতসকলে ছেফ ৰিলাইন ইনফ্ৰাষ্ট্ৰাকচাৰ কেটেগৰীত পাবলৈ সক্ষম হৈছে কাৰণ কিয়নো তেখেতসকলে সেই নিজৰ ডিষ্ট্ৰিক্টখনত ছাষ্টেইনেবল ৱেল ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ইকনমিক ডেভেলপমেণ্ট বহুত বেছি প্ৰমোট কৰি আছে আৰু ইয়াত এটা ইম্পৰ্টেণ্ট নোট আছে এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে চেফা জিলা ডিষ্ট্ৰিক্ট অফ ত্ৰিপুৰা ৱাজ ৰেংক ফাৰ্ষ্ট বেষ্ট ডিষ্ট্ৰিক্ট পঞ্চায়ত ইন দ্য কাণ্ট্ৰি আণ্ডাৰ দ্য দীন দয়াল উপাধ্যায় পঞ্চায়ত সতত বিকাশ পুৰস্কাৰ 2025 আৰু এই যি ত্ৰিপুৰাৰ যি এখন ডিষ্ট্ৰিক্ট আছে এই ডিষ্ট্ৰিক্টখনে বেষ্ট পঞ্চায়ত ডিষ্ট্ৰিক্ট হিচাপে পাবলৈ সক্ষম হৈছে চেপা জিলা ডিষ্ট্ৰিক্ট অফ ত্ৰিপুৰা ৱাজ ৰেংক দ্য ফাৰ্ষ্ট বেষ্ট পঞ্চায়ত ডিষ্ট্ৰিক্ট ইন দ্য কাণ্ট্ৰি আণ্ডাৰ দীন দয়াল উপাধ্যায় পঞ্চায়ত সতত বিকাশ পুৰস্কাৰত পাবলৈ সক্ষম হৈছে চ' এইখিনি যিখিনি পইণ্টছ এই পইণ্টছখিনি আহিবলগীয়া প্ৰিলিমছৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব আমি যদি চাওঁ পঞ্চায়ত এৱাৰ্ডটো কি হয় এইটো প্ৰত্যেক বছৰে দিয়া হয় ৰিকগনাইজ বাই মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজ আণ্ডাৰ ফ্ৰেমৱৰ্ক অফ পঞ্চায়ত ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল যেন পঞ্চায়তবিলাকে কেনেকৈ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল এচিভ কৰিবৰ কাৰণে কেনেকৈ তেখেতসকলে কাম কৰি আছে They encourage Panchayat to contribute toward achievement of United Nations Sustainable Development Goal at grassroots level. আৰু এই এৱাৰ্ডটো যিহেতু প্ৰত্যেক বছৰে দিয়া হয় এই এৱাৰ্ডটোৰ জৰিয়তে পঞ্চায়তবিলাকক বা যিখিনি আমাৰ গ্ৰাম পঞ্চায়ত আছে তেখেতসকলক যাতে আমি পুছ কৰিব পাৰোঁ বা আমি বেছি আৰু মটিভেট কৰিব পাৰোঁ তেখেতে যাতে সেই গাঁও পঞ্চায়তবিলাকত যিটো ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল যিটো আমি 2030ত এচিভ কৰা যিটো আমাৰ সপোন সেই সপোনটো যাতে আমি বাস্তৱিকত আমি সম্পূৰ্ণ কৰিব পাৰোঁ যিটো নেক্সট টপিকটো হৈছে এইটো হৈছে ক্ৰিটিকেলি এনডেঞ্জাৰ্ড ঘৰিয়াল স্পটেড ইন কাজিৰঙা নেশ্যনেল পাৰ্ক এইটো এটা ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ক্ষেত্ৰত এইটো এটা ভাল ইনিচিয়েটিভ যিহেতু ক্ৰিটিকেলি এনডেঞ্জাৰ্ড ঘৰিয়াল স্পেচিছ ৰিচেণ্টলি স্পট কৰা হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক ঠিক আছে আৰু এইটো এটা এই যিটো আমাৰ স্পট কৰা হৈছে যে ৰেয়াৰ ৰেপটাইল স্পটেড ডিউৰিং এন আৰ্লি মৰ্ণিং ছাফাৰী অফ বুঢ়া পাহাৰ ৰেঞ্জ যি কাজিৰঙাৰ বহুতকেইটা ৰেঞ্জ আছে বুঢ়া পাহাৰ ৰেঞ্জ আছে কি বুলি কয় বুঢ়া পাহাৰ ৰেঞ্জ আছে তাৰ লগতে আমাৰ কহৰা ৰেঞ্জ আছে বাগৰি ৰেঞ্জ আছে এই অগৰাতলি ৰেঞ্জ আছে এই বুঢ়া পাহাৰ ৰেঞ্জটোৰ কিনাৰত ডিফুলু কেম্পৰ কিনাৰত এইটো স্পট কৰা হৈছে ৱাইল্ড লাইফ এক্সপাৰ্ট ডেছক্ৰাইব দ্য চাইটিং এজ এন ইম্পৰ্টেণ্ট ইণ্ডিকেটৰ অফ ইম্প্ৰুভিং ৰিভাৰাইন বায়'ডাইভাৰ্চিটি আৰু এইটো যিহেতু আমি দেখা পাইছোঁ তাৰ পৰা আমি এটা বস্তু বুজিব পাৰিছোঁ আমাৰ যিটো ৰিভাৰাইন ইক'চিষ্টেম বা ৰিভাৰাইন বায়'ডাইভাৰ্চিটি সেইটো ইম্প্ৰুভ হৈ আছে দিনক দিনে এণ্ড ছাকচেছফুল কনজাৰ্ভেশ্যন ইফৰ্ট ইন আছাম আমি যদি ঘৰিয়ালটোৰ বিষয়ে যদি অকণমান চাওঁ ঘৰিয়ালৰ এটা ঘৰিয়াল গেভেলিয়াছ গেংগাটিকাছ যি চাইণ্টিফিক নাম হয় গেভেলিয়াছ গেংগাটিকাছ ইজ এ ফ্ৰেছ ৱাটাৰ ক্ৰক'ডাইল স্পেচিছ নেটিভ টু ইণ্ডিয়ান ছাবকণ্টিনেণ্ট আৰু এই যিটো ঘৰিয়ালটো নেটিভ টু দ্য ইণ্ডিয়ান ছাবকণ্টিনেণ্ট ঠিক আছে আৰু যদি আমি যদি ঘৰিয়ালৰ আমি যদি চাওঁ আমি যদি আৰু কিছুমান ফেক্ট চাওঁ ইট ইজ ইজিলি আইডেণ্টিফাইড বাই লং এণ্ড নেৰ' স্নাউট চাৰ্ফ ইণ্টাৰলকিং টিথ ফিছ বেছ ডাইট আমি ইজিলি আইডেণ্টিফাই কৰিব পাৰোঁ মেল ঘৰিয়াল ডেভেলপ এ বাল্ব লাইক ষ্ট্ৰাকচাৰ অন দ্য স্নাউট ডেট ৰিজেম্বলছ দ্য আৰ্ডেন পৰ্ট which is called ghara in Hindi, from which the species gets its name.
একচুৱেলি যিটো এই ঘৰিয়ালৰ যিটো এটা অংশত আমি ঘাৰা যিটো ঘাৰা মানে আৰ্থ এণ্ড পোট নিচিনা এটা দেখা পাওঁ সেইকাৰণে এইটো নামেই হৈ গৈছে ঘৰিয়াল আৰু ঘৰিয়াল ষ্ট্ৰং সেক্সুৱেল ডিমৰফিজম মিনিং মেলছ এণ্ড ফিমেল ডিফাৰ ইন চাইজ এণ্ড এপিয়াৰেঞ্চ মানে এই ঘৰিয়ালছবিলাকৰ যিখিনি মেল ঘৰিয়াল আৰু ফিমেল ঘৰিয়ালক আমি ইজিলি আইডেণ্টিফাই কৰিব পাৰোঁ কাৰণ কিয়নো মেল ঘৰিয়ালবিলাক আৰু ফিমেল ঘৰিয়ালবিলাকৰ বহুত বেছি ডিফাৰেঞ্চ আছে ইন শ্বেপ চাইজ এণ্ড এপিয়াৰেঞ্চ ঠিক আছে আনলাইক আদাৰ ক্ৰক'ডাইলছ ঘৰিয়ালছ ফিড অলমষ্ট এণ্টায়াৰলি অন ফিছ যেনেকৈ বাকীবিলাক ক্ৰক'ডাইলৰ কেটেগৰী বহুতখিনিয়ে বেলেগ বেলেগ বস্তুও খায় কিন্তু এই যিটো ঘৰিয়াল আমাৰ ইয়াত পোৱা যায় সেইটো অনলি এণ্টায়াৰলি অন ফিছ অকল মাছেই গ্ৰহণ কৰে ইভেন এট এডাল্টহুড পিছতো মানে যেতিয়া ডাঙৰো হয় ঘৰিয়ালবিলাকে তেতিয়া ফিছেই মানে মাছেই খায় ঘৰিয়ালছ আৰ নন মেন ইটাৰ্ছ বিকজ দ্য জছ আৰ টু নেৰো এণ্ড উইক টু এটেক লাৰ্জ এনিমেলছ এণ্ড দে আৰ ফিজিকেলি ইনকেপেবল অফ ডিভৰিং হিউমেনছ চ' এই যিবিলাক ঘৰিয়ালছ আমাৰ অসমত বা আমাৰ পোৱা যায় এইখিনি এৰিয়াত এই ঘৰিয়ালবিলাক নন মেন ইটাৰ মানে মানুহ নাখায় কাৰণ সেই মানুহখিনি ঘৰিয়ালে সেৱন কৰিব নোৱাৰে সিহঁতৰ টিথখিনি বা সিহঁতৰ যিটো ষ্ট্ৰাকচাৰ মুখৰ সেইটো ইমান বেছি মানে ডাঙৰ নহয় সেইকাৰণে অকল ফিছৰ ওপৰতে মাছৰ ওপৰতে নিৰ্ভৰশীল আমি যদি নেক্সট টপিকটো চাওঁ জাপান আছাম কোলাবৰেশ্যন বুষ্ট টেকনলজি ডিভেন মাছৰুম কাল্টিভেশ্যন এই জাপানিজ ডেলিগেশ্যন ভিজিটেড দ্য লিভলিহুড আশ্ৰম এট সাজানপাৰা ইন ৰাণী আছাম টু এক্সপ্ল'ৰ কোলাবৰেশ্যন ইন মাছৰুম কাল্টিভেশ্যন আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বেছড ফাৰ্মিং এণ্ড ৰুৰেল এণ্টাৰপ্ৰিনিয়ৰশ্বিপ এইটো বাতৰিত আছিলে এতিয়া যদি আমি চাওঁ এই ইনিচিয়েটিভটো হয় কি দ্য ইনিচিয়েটিভ ইজ বিং কোঅৰ্ডিনেটেড বাই মাছৰুম ডেভেলপমেণ্টেল ফাউণ্ডেশ্যন ইন কোলাবৰেশ্যন উইথ জাপানিজ টেকনলজি এণ্ড ছাষ্টেইনেবল বিজনেছ ফাৰ্ম এই ইনিচিয়েটিভটোৰ জৰিয়তে অসমত মাছৰুম ডেভেলপমেণ্ট ফাণ্ড আৰু জাপানিজ টেকনলজিৰ লগত কোলাবৰেট কৰি মেলি অসমত আমাৰ ক্লাষ্টাৰ হিচাপে যিটো মাছৰুম কাল্টিভেশ্যনৰ যাতে আমি প্ৰডাকশ্যনটো বঢ়াব পাৰোঁ ঠিক আছে মাছৰুম কাল্টিভেশ্যন আমি গ্ৰ' কৰিব পাৰোঁ তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে দ্য ডিছকাশ্যন ফ'কাছ অন দ্য ইণ্টিগ্ৰেটিং আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ক্লাউড কানেক্টিভিটি software support system, smart packaging technology, and this collaboration also aim to improve productivity, disease management, yield prediction, and farmer profitability. আৰু এই যি জাপানিজ টেকনলজি ইউজ কৰি যাতে আমি তাত আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইউজ কৰি আমি কেনেকৈ মাছৰুম প্ৰডাকশ্যনক আমি আৰু বেছি টপ লেভেললৈকে লৈ যাব পাৰোঁ তাৰ জৰিয়তে আমি প্ৰডাক্টিভিটিটো যাতে ইম্প্ৰুভ কৰিব পাৰোঁ মাছৰুমৰ কাল্টিভেশ্যনৰ ডিজিজ মেনেজমেণ্ট আমি কৰিব পাৰোঁ পেষ্ট কণ্ট্ৰল কৰিব পাৰোঁ মাছৰুমত যি পেষ্ট লাগে বা যিখিনি পোক পৰুৱা আমি কেনেকৈ আমি পোক পৰুৱাৰ পৰা কেনেকৈ বচাব পাৰোঁ তাৰ লগতে ইয়েল প্ৰডাকশ্যন কেনেকৈ আমি আৰু বেছি প্ৰডাকশ্যন কৰিব পাৰোঁ ঠিক আছে আমি কেনেকৈ মাছৰুমৰ আমি যাতে প্ৰডাকশ্যনটো বেছি কৰিব পাৰোঁ আৰু ফাৰ্মাৰ্ছৰ কেনেকৈ ইনকামটো আমি বঢ়াব পাৰোঁ তাৰ ওপৰত এই ডিছকাশ্যনটোত গুৰুত্ব দিয়া হৈছে আৰু এটা জাপানিজ এটা প্লেটফৰ্ম আছে সেইটো হৈছে এই মেজৰ এট্ৰেকশ্যন অফ দিছ প্ৰগ্ৰেম ৱাজ ইণ্ট্ৰডাকশ্যন অফ জাপানিজ ডিজিটেল প্লেটফৰ্ম কিনিকো চেনেচি এই যিটো ডিছকাশ্যন হৈছিলে জাপানিজ ডেলিগেশ্যনৰ লগত মাছৰুম কাল্টিভেশ্যনৰ ওপৰত ঠিক আছে তো জাপানিজ এটা টেকনলজি এটা ইউজ কৰা হৈছে সেইটো হৈছে কিনোকো চেনাচি কিনোকো এইটোৰ নাম হৈছে অকণ মোৰ প্ৰনাউন্সিয়েশ্যনত ভুল হ'ব পাৰে কিনোকো চেনাইচি মিনিং মাছৰুম টিচাৰ দ্য প্লেটফৰ্ম ইজ ডিজাইন টু প্ৰভাইড টেকনলজি বেছড গাইডেন্স টু ফাৰ্মাৰ্ছ ৰিয়েল টাইম প্ৰডাকশ্যন অফ ডাটা মেনেজমেণ্ট এণ্ড চাইণ্টিফিক কাল্টিভেশ্যন ছাপৰ্ট আৰু এই যিটো প্ৰগ্ৰেমটো হৈছিলে এই যিটো ছেমিনাৰটো হৈছিলে তাত এটা জাপানিজ এটা নতুন টেকনলজি এটা নতুন এটা ছফ্টৱেৰ বা এটা নতুন এটা ইনিচিয়েটিভ তাত লঞ্চ কৰিছে সেইটোৰ নাম হৈছে কিনোকো চানচেই যিটোৰ মিনিং হৈছে মাছৰুম টিচাৰ এটা টেকনলজি ইউজ কৰি মানে টেকনলজিটো ইউজ কৰি যাতে ফাৰ্মাৰ্ছসকলক গাইড কৰিব পাৰে কেনেকৈ আমি প্ৰডাকশ্যন বঢ়াব পাৰোঁ কেনেকৈ আমি ইনকাম বেছি জেনেৰেট কৰিব পাৰোঁ কেনেকৈ আমি ডিজিজ কণ্ট্ৰল বা পেষ্ট কণ্ট্ৰল কেনেকৈ কৰিব পাৰোঁ এই ওপৰত এই প্লেটফৰ্মটোৱে গুৰুত্ব দিছে চ' এইটো আমাৰ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে নেক্সট যিটো টপিক আছে সেইটো হৈছে এষ্ট্ৰনমি ফেষ্টিভেল 2026 The Astronomical Society of India and the Guwahati Planetarium are organizing a 6-day astronomy festival from May 14 to 19 to popularize astronomy and space science in Northeast India. Recently, the Astronomical Survey of India আছে আৰু Guwahati Planetarium মিলি আমাৰ যে উজান বজাৰত Guwahati Planetarium আছে সেই দুইটা অৰ্গেনাইজেশ্যনে মিলি 6 ডে এটা এষ্ট্ৰনমি ফেষ্টিভেল পতা হৈছে গুৱাহাটীত মে 14 পৰা মে 19 তাৰিখৰ কাৰণে ইয়াৰ যিটো ফেষ্টিভেলটোৰ মেইন উদ্দেশ্যটো হৈছে এষ্ট্ৰনমিটো যাতে আমি প্ৰমোট কৰিব পাৰোঁ আৰু স্পেচ ছায়েন্সক আমি যাতে প্ৰমোট কৰিব পাৰোঁ নৰ্থ ইষ্ট ইণ্ডিয়াত স্পেচিয়েলি যিখিনি ইউথ বা যিখিনি আমাৰ ডেকাচামক যাতে আমি কেনেকৈ স্পেচ ছায়েন্সৰ প্ৰতি এট্ৰেকশ্যন কৰিব পাৰোঁ কেনেকৈ এষ্ট্ৰনমিটোক আমি নৰ্থ ইষ্ট ইণ্ডিয়াত আমি পপুলাৰাইজ কৰিব পাৰোঁ তাৰ ওপৰত এই ছেমিনাৰটোত এই যিটো প্ৰগ্ৰেম এই প্ৰগ্ৰেমটোত গুৰুত্ব দিয়া হৈছে আমি যদি প্ৰগ্ৰেমটোত যদি চাওঁ এই প্ৰগ্ৰেমটোত
আপোনাৰ দ্য ফেষ্টিভেল ইজ বিং অৰ্গেনাইজ আণ্ডাৰ Science and Technology Department of Assam Government in collaboration with Astronomical Society of India. Astronomical Society of India লগত collaborate কৰি অসমৰ যি Science and Technology Department আছে গভৰ্ণমেণ্টৰ সেই ডিপাৰ্টমেণ্ট দুইটা ডিপাৰ্টমেণ্টে কোলাবৰেট কৰি মিলি এইটো অনুষ্ঠিত কৰিছে Scientists and researchers from premier institutions such as Indian Space Research Organizations, Tata Institute Fundamental Rights, Fundamental Research, Indian Institute of Astrophysics will participate in the events. আৰু যিমানখিনি আমাৰ প্ৰিমিয়াৰ ইনষ্টিটিউট আছে ইন দ্য ফিল্ড অফ সায়েন্স এণ্ড টেকনলজি সেই তাৰ সাইণ্টিষ্ট সকলো আহি মেলি এই সেমিনাৰখনত বা আমাৰ যি প্ৰগ্ৰামটো হৈছে এই প্ৰগ্ৰামটোত 6 ডে যিটো এষ্ট্ৰনমি ফেষ্টিভেল হৈ আছে ইয়াত পাৰ্টিচিপেট কৰিছে আৰু এই যিটো ফেষ্টিভেলটোৰ মেইন অবজেক্টিভটো হৈছে টু প্ৰমোট সাইণ্টিফিক টেম্পাৰমেণ্ট উইথ দ্য ফাণ্ডামেণ্টেল ডিউটি আণ্ডাৰ আৰ্টিকল 51A সাবক্লজ H অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আমি যিহেতু জানো আমাৰ যি ফাণ্ডামেণ্টেল ডিউটিছ তাত আমাৰ বহুতকেইটা ডিউটিছ আমি বহুতকেইটা ডিউটিছ তাত ইনকৰ্পৰেট কৰা হৈছে তাৰে ভিতৰত এটা ডিউটিছ হৈছে আৰ্টিকল 51A সাবক্লজ H যাৰ জৰিয়তে কোৱা হৈছে আমি কেনেকৈ আমি সাইণ্টিফিক টেম্পাৰমেণ্ট আমি কেনেকৈ প্ৰমোট কৰিব পাৰোঁ তাৰ কাৰণে আমি চিন্তা চৰ্চা কৰিব লাগে বা আমি সাইণ্টিফিক টেম্পাৰমেণ্ট আমি আমাৰ মনত আমি গঢ়ি তুলিব লাগে এইটো চিটিজেনসকলৰ এটা দায়িত্ব আৰু এই যিটো অবজেক্টিভ হৈছে এষ্ট্ৰনমি ফেষ্টিভেলৰ এইটো আমি এলাইন কৰিব পাৰোঁ উইথ ফাণ্ডামেণ্টেল ডিউটিছ টু ইনক্ৰিজ এৱাৰনেছ এবাউট এষ্ট্ৰনমি এণ্ড এষ্ট্ৰফিজিক্স যাতে আমি মানুহৰ মনত এষ্ট্ৰনমি এষ্ট্ৰফিজিক্সৰ বিষয়ে যাতে আমি নলেজ স্প্ৰেড কৰিব পাৰোঁ স্পেচ সায়েন্স এণ্ড ইমাৰ্জিং টেকনলজি কি ইমাৰ্জিং টেকনলজি আজিৰ যুগত আছে বা কি ইমাৰ্জিং টেকনলজিৰ ইভলভ হৈ আছে এই গোটেইখিনি কথা যাতে আমি ইয়াত চিন্তা চৰ্চা কৰিব পাৰোঁ তাৰ জৰিয়তে আৰু ইণ্ডিয়ান এচিভমেণ্ট ইন স্পেচ এক্সপ্লৰেশ্যন চ' এই যিটো আমাৰ প্ৰগ্ৰেম এই প্ৰগ্ৰেমটোৰ পৰা মেইন উদ্দেশ্যটোৱে হৈছে আমাৰ প্ৰথমটোতো আমাৰ ফাণ্ডামেণ্টেল ডিউটিছৰ লগত এলাইন হয় কাৰণ ফাণ্ডামেণ্টেল ডিউটিছত কোৱা আছে টু প্ৰমোট সাইণ্টিফিক টেম্পাৰমেণ্ট আণ্ডাৰ আৰ্টিকল 51A সাবক্লজ H আৰু তাৰ লগতে আমাৰ এই যিটো ফেষ্টিভেলৰ জৰিয়তে যাতে আমি এষ্ট্ৰনমি এষ্ট্ৰফিজিক্সৰ বিষয়ে মানুহক আমি শিকাব পাৰোঁ আৰু বেছি আমি এৱেৰ কৰিব পাৰোঁ স্পেচ সায়েন্স আৰু ইমাৰ্জিং টেকনলজি কি চলি আছে এইখিনি বিষয়ে যাতে আমি এৱাৰ কৰিব পাৰোঁ আৰু আমাৰ যিখিনি ইণ্ডিয়াৰ এচিভমেণ্ট আছে ইন স্পেচ এক্সপ্লৰেশ্যনক সেইখিনি যাতে আমি আৰু বেছিকৈ সেইখিনিক যাতে আমি বেছি মটিভেট কৰি মেলি যাতে আমি আৰু আগবাঢ়ি যাব পাৰোঁ সেই ফিল্ডটোত সেইকাৰণে এই যিটো আমাৰ আছিলে এই যিটো প্ৰগ্ৰেম হৈছিলে প্ৰগ্ৰেমটোৰ মূল উদ্দেশ্য আমাৰ যিখিনি ষ্টুডেণ্টছ আছে নৰ্থ ইষ্টৰ সেই নৰ্থ ইষ্টৰ ষ্টুডেণ্টসকলক এনকাৰেজ কৰা হৈছে যাতে চাইণ্টিফিক ৰিচাৰ্চ কৰক মোৰ এণ্ড মোৰ চাইণ্টিফিক ৰিচাৰ্চ ইন'ভেশ্যন এণ্ড ক্ৰিটিকেল থিংকিং ডেভেলপ কৰক আৰু ক্ৰিয়েটছ এ চায়েন্স এণ্ড টেকনলজি এনভাইৰনমেণ্ট ইন দিছ এৰিয়া আমি যদি তাৰপিছত যদি অকণ এষ্ট্ৰনমিকেল ছ'চাইটি অফ ইণ্ডিয়াৰ বিষয়ে যদি চাওঁ ইট ইজ ইণ্ডিয়াছ প্ৰিমিয়াৰ প্ৰফেচনেল বডি অফ এষ্ট্ৰনট এণ্ড এষ্ট্ৰফিজিক্স আৰু এইখন যিটো এষ্ট্ৰনমিকেল ছ'চাইটি হয় সেইটো ইণ্ডিয়াৰ ওৱান অফ দ্য প্ৰিমিয়াৰ ইনষ্টিটিউট হয় ঠিক আছে য'ত এষ্ট্ৰনমাৰ আৰু এষ্ট্ৰফিজিক্স আমাৰ ভাৰতবৰ্ষৰ যিসকল এষ্ট্ৰনমাৰ আৰু এষ্ট্ৰফিজিক্সসকলৰ এইটো এটা প্ৰিমিয়াৰ বডি হয় প্ৰিমিয়াৰ অৰ্গেনাইজেশ্যনছ হয় প্ৰফেচনেল বডি হয় এণ্ড ইট ৱাজ ষ্টেবলিছ ইন দ্য ইয়াৰ 1972 যিটো এষ্ট্ৰনমিকেল ছ'চাইটি আছে সেই ছ'চাইটিখন ইণ্ডিয়াৰ এটা ওৱান অফ দ্য প্ৰিমিয়াৰ ইনষ্টিটিউট ঠিক আছে এটা প্ৰফেচনেল বডি হয় য'ত প্ৰফেচনেল বডিজ অফ এষ্ট্ৰনমাৰ্ছ এণ্ড এষ্ট্ৰফিজিক্স আৰু এই যিটো অৰ্গেনাইজেশ্যন এই অৰ্গেনাইজেশ্যনটোৰ কামেই হৈছে প্ৰমোট এষ্ট্ৰনমি ৰিচাৰ্চ এণ্ড এডুকেশ্যন যাতে আমি এষ্ট্ৰনমি মোৰ এণ্ড মোৰ আমি প্ৰমোট কৰিব পাৰোঁ ৰিচাৰ্চ আমি এষ্ট্ৰনমিকেল ৰিচাৰ্চ আমি প্ৰমোট কৰিব পাৰোঁ আৰু আমি এডুকেশ্যন প্ৰমোট কৰিব পাৰোঁ এনকাৰেজ কোলাবৰেশ্যন এমং চাইণ্টিষ্ট যাতে চাইণ্টিষ্টসকলৰ মাজত এটা কোলাবৰেশ্যন হয় আৰু সেই কোলাবৰেশ্যনৰ জৰিয়তে যাতে নতুন নতুন টেকনলজি বা নতুন ইন'ভেশ্যন যাতে কৰিব পাৰোঁ স্প্ৰেড পাব্লিক এৱাৰনেছ এমং এষ্ট্ৰনমি এবাউট এৱাৰনেছ অফ এষ্ট্ৰনমি যাতে আমি মানুহৰ মনত যাতে আমি এষ্ট্ৰনমিৰ বিষয়ে মানুহৰ মাজত আমি এৱাৰনেছ স্প্ৰেড কৰিব পাৰোঁ সেইকেইটাই হৈছে মূল অবজেক্টিভ অফ দিছ অৰ্গেনাইজেশ্যন এষ্ট্ৰনমিকেল ছ'চাইটি অফ ইণ্ডিয়া হুইচ ৱাজ ফাউণ্ড ইন দ্য ইয়াৰ 1972 আমাৰ যিটো লাষ্ট টপিক আছিলে আজি সেইটো হৈছে আছাম এপইণ্ট প্ৰটেম স্পীকাৰ এহেড অফ নিউ লেজিছলেটিভ এছেম্বলি ছেছন দ্য গভৰ্ণৰ অফ আছাম লক্ষ্মণ প্ৰসাদ আচাৰ্যজী এপইণ্টেড ছিনিয়ৰ লেজিছলেটৰ চন্দ্ৰমোহন পাটোৱাৰী এজ এ প্ৰটেম স্পীকাৰ অফ দ্য 16 লেজিছলেটিভ এছেম্বলি আমি জানো যেন 16 লেজিছলেটিভ এছেম্বলিৰ যি ফাৰ্ষ্ট ছেছন ইলেকশ্যনৰ পিছত সেইটো অলৰেডি আৰম্ভ হৈছে আৰু তাৰ কাৰণে গভৰ্ণৰে প্ৰটেম স্পীকাৰক এপইণ্ট কৰা হৈছে বিফৰ দ্য এপইণ্টমেণ্ট অফ স্পীকাৰক আছাম লেজিছলেটিভ এছেম্বলিৰ স্পীকাৰক আছাম যি লেজিছলেটিভ এছেম্বলিৰ স্পীকাৰক এপইণ্ট কৰাৰ আগতে প্ৰটেম স্পীকাৰক এপইণ্ট কৰা হয় চ' প্ৰটেম স্পীকাৰ কনচেপ্টটো কি হয়নো ইয়াৰ জৰিয়তে আমি জানিবলৈ চেষ্টা কৰোঁ দ্য প্ৰটেম স্পীকাৰ ইজ এ টেম্পৰাৰী স্পীকাৰ এপইণ্টেড টু কণ্ডাক্ট দ্য ইনিচিয়েল প্ৰচিডিং অফ এ নিউ ইলেক্টেড লেজিছলেচাৰ দ্য টাৰ্ম প্ৰটেম মিনছ ফৰ দ্য টাইম বিং আমাৰ এই যিটো টাৰ্ম প্ৰটেমৰ মিনিংটো হৈছে ফৰ দ্য টাইম বিং মানে ইলেকশ্যন শেষ হৈ যোৱাৰ পিছত
আমাৰ কিছু যেতিয়ালৈকে নতুন মানে স্পিকাৰ ইলেক্ট নহয় বা যেতিয়ালৈকে নতুন আমাৰ স্পিকাৰ যেতিয়ালৈকে এপইণ্ট নহয় তেতিয়ালৈকে সেই যি আমাৰ লেজিসলেটিভ এছেম্বলিৰ যিখিনি প্ৰচিডিংছ বা কাম কাজ যিখিনি ইনিচিয়েল কাম কাজখিনিক মানে চলাই লৈ যোৱাৰ কাৰণে প্ৰটেম স্পিকাৰক এপইণ্ট কৰা হয় The office of the protem speaker ceases to exist after a new speaker in the house is chosen. যেতিয়া নতুন স্পিকাৰ আহি মেলি হাউচত যেতিয়া নতুন স্পিকাৰ আহে হাউচত তেতিয়া সেই প্ৰটেম স্পিকাৰ যিটো পজিশ্যন বা প্ৰটেম স্পিকাৰটো অট'মেটিকেলি গুচি যায় কনচেপ্টটো The appointment is made by governor before the election of the regular speaker. আৰু এই যি প্ৰটেম স্পিকাৰ কোনে এপইণ্ট কৰে গভৰ্ণৰ অফ ষ্টেটে এপইণ্ট কৰে আৰু বিফৰ দ্য ইলেকশ্যন অফ ৰেগুলাৰ স্পিকাৰ কোন হ'ব 5 বছৰৰ কাৰণে তাৰ আগতে এই গভৰ্ণৰে এপইণ্ট কৰে প্ৰটেম স্পিকাৰক যাতে যিখিনি লেজিসলেটিভ এছেম্বলি যিখিনি প্ৰথমে কামখিনি যিখিনি ওট টেকিং কৰোৱা যিখিনি মেম্বাৰ্ছক ঠিক আছে নতুন যিন স্পিকাৰ হ'ব তেখেতৰ ইলেকশ্যন কণ্ডাক্ট কৰোৱা এইখিনি কামৰ যিখিনি ইনিচিয়েল প্ৰচিডিংছ আছে সেই ইনিচিয়েল প্ৰচিডিংছখিনি যাতে সহায় কৰিবৰ কাৰণে টেম্পৰেৰিলি প্ৰটেম স্পিকাৰ এপইণ্ট কৰা হয় আৰু এই প্ৰটেম স্পিকাৰৰ ফাংচন কি administer oath and affirmation to newly elected members of legislative assembly যিসকল মেম্বাৰ অফ legislative assembly নতুনকৈ ইলেক্ট হৈ আহিছে তেখেতসকলক যাতে শপত গ্ৰহণ কৰোৱা প্ৰিসাইড অভাৰ দ্য ফাৰ্ষ্ট সিটিং অফ দ্য এছেম্বলি যিখন এছেম্বলিৰ প্ৰথমখন মিটিং হ'ব ফাৰ্ষ্ট সিটিং হ'ব তাত প্ৰিসাইড কৰা তাত সভাপতিৰ দায়িত্ব লোৱা কণ্ডাক্ট দ্য ইলেকশ্যন প্ৰচেছ ফৰ দ্য পাৰ্মানেণ্ট স্পিকাৰ অফ দ্য হাউচ আৰু তেখেত যোৱাৰ আগে এই যি পাৰ্মানেণ্ট স্পিকাৰ হ'ব হাউচৰ 5 বছৰৰ কাৰণে তেখেতৰ ইলেকশ্যন কণ্ডাক্ট কৰাই যোৱাৰ এই তিনিটাই হৈছে মেইন ফাংচনছ আমি যদি কনষ্টিটিউশ্যনেল এণ্ড লিগেল বেচিছ চাওঁ প্ৰটেম স্পিকাৰৰ দ্য কনষ্টিটিউশ্যন ডাজ নট স্পেচিফিকেলি মেনশ্যন দ্য টাৰ্ম প্ৰটেম স্পিকাৰ এই কনষ্টিটিউশ্যনত কিন্তু প্ৰটেম স্পিকাৰ টাৰ্মটো ডাইৰেক্টলি মেনশ্যন নাই বা স্পেচিফিকেলি একো তেনেকুৱা মেনশ্যন কৰা হোৱা নাই এইটো এটা একচুৱেলি পাৰ্লিয়ামেণ্টাৰী কনভেনশ্যন হয় এইটো এটা পাৰ্লিয়ামেণ্টাৰী কনভেনশ্যন মানে এইটো এটা চলি আহিছে এটা পাৰ্লিয়ামেণ্টৰ এটা প্ৰচিডিংছৰ এটা ভিতৰত এইটো এটা কনভেনশ্যন হিচাপে বনি গৈ আছে এইটো চলি আহি আছে ইয়াত পাৱাৰ্ছ অফ দ্য গভৰ্ণৰ আণ্ডাৰ আৰ্টিকল 188 ওথ বাই মেম্বাৰ্ছ টু ষ্টেট লেজিসলেচাৰ আৰ্টিকল 188ত পাৱাৰ থাকে ওথ বাই মেম্বাৰ্ছ অফ ষ্টেট লেজিসলেচাৰ আৰু আৰ্টিকল 180 ডিউটিজ অফ স্পিকাৰ এণ্ড ডেপুটি স্পিকাৰ আমাৰ কনষ্টিটিউশ্যনত মেনশ্যন আছে ইউজুৱেলি দ্য ছিনিয়ৰ মষ্ট লেজিসলেটৰ ইজ এপইণ্টেড এজ প্ৰটেম স্পিকাৰ আমাৰ যি নতুনকৈ যিখিনি এছেম্বলি ষ্টাৰ্ট হয় এছেম্বলিৰ যিখিনি নতুন প্ৰচিডিংছখিনি ষ্টাৰ্ট কৰাৰ সময়ত যিগৰাকী স্পিকাৰ প্ৰটেম স্পিকাৰ হিচাপে এপইণ্ট কৰা হয় তেখেত মানে কি বুলি কয় ছিনিয়ৰ মষ্ট লেজিসলেটৰ হয় আৰু তেখেত ছিনিয়ৰ মষ্ট লেজিসলেটৰ মানে বহুত বছৰ তেখেতে এই বিধানসভাৰ মজিয়াত তেখেতে আছে এতিয়া আমি যদি চাওঁ আমাৰ অসমৰ প্ৰটেম স্পিকাৰ বা টেম্পৰেৰী স্পিকাৰ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক এপইণ্ট কৰা হৈছিলে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াও এজন ছিনিয়ৰ লেজিসলেটৰ তেখেত 7 টাইম লেজিসলেটৰ 7 বাৰৰ তেখেত MLA will administer oath to the newly elected members of the speakers of the legislative assembly. Election of new speaker in Assam legislative assembly will also take place during the first session. আৰু প্ৰথম তেখেতে ওথ শপত বাক্য কৰোৱাৰ পিছতে আমাৰ এই যি নতুন এছেম্বলি হ'ব 16 আসাম legislative assembly হ'ব তাৰো স্পিকাৰো এপইণ্টমেণ্ট কৰাব ইলেকশ্যন কণ্ডাক্ট কৰাব প্ৰটেম স্পিকাৰৰ এইটো এটা দায়িত্ব হয় সো দ্যাটছ অল ফৰ টুডে থ্যাংক ইউ